Hi, hello, namaskar. আৰু আজি আপোনালোকক বহুত দূৰলৈ লৈ যাব ওলাইছো কিয়নো এজন বিখ্যাত এগৰাকী ব্যক্তিৰ লগত চিনাকি কৰিব যাম আজি একচুৱেলি চিনাকি কৰাৰ কোনো প্ৰয়োজন নাই কিন্তু তাৰ আগতে যদি আপোনালোকে ভিডিঅটো সম্পূৰ্ণ কৰি চাই নিশ্চয় গম পাব ক'ত যাম কি কৰিম আৰু এতিয়া ঘৰৰ পৰা ওলাইছো পুৰা কেমেৰা চেমেৰা লৈ ষ্টেণ্ডেণ্ড লৈ কিনে ওলাইছো ঠিক আছে নিশ্চয় ভিডিঅটো চাই থাকিব আপোনালোকে গোটেইখিনি গম পাব মানে যিহেতু ফাইনেলি আজি বহুত বেছি হেপি হৈছো কাৰণ কিয়নো গুৱাহাটীত বহুত দিন পিছত আজি গাড়ী লৈ কিনে ওলাইছো এক জেগাত যাম বুলি আৰু যোনটো জেগাত যাম আপোনালোকে নিশ্চয় সকলোৱে এই জেগাখিনি বা জেগা বুলি ক'লে ভুল হ'ব এগৰাকী মহান ব্যক্তিৰ তেওঁৰ ঘৰৰ যোনটো সপোনৰ ঘৰখন দেখুৱাবলৈ গৈ আছোঁ আৰু বহুতে বেছি হেঁপাহেৰে গৈ আছোঁ আৰু তেখেতক যেতিয়া ফোন কৰিছোঁ তেখেতেও বহুত বেছি হেপি হৈ আছে আমি যাম বুলি আৰু বিহুৰ শুভেচ্ছাৰ লগতে তেওঁৰ বহুতো নজনা কথা আৰু আপোনালোকক দেখুৱাৰ বাবে মই বিশেষকৈ আপোনালোকক দেখুৱাবলৈ বহুত বেছি হেপি হ'ম দেখুৱাব পাৰিলে নিশ্চয় ভিডিঅ'টো চাই থাকিলে গম পাই থাকিব গুৱাহাটী ইউনিভাৰ্চিটিৰ ভিতৰতে আহিলোঁ আৰু বহুতে বেছি এটা খুব ধুনীয়া পৰিৱেশ আৰু আপোনালোকক একচুৱেলি যদিও ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা কথা কৈছিলোঁ আৰু মই ভাবিলোঁ কৈ দিওঁ কাৰণ কিয়নো আজি আমাৰ ক'ব গ'লে আমাৰ অসমৰ গৌৰৱ এগৰাকী ব্যক্তি যিগৰাকী ব্যক্তি আজি সকলো টিভিয়ে হওক নিউজ চেনেলেই হওক প্ৰতিটো চেনেলতে জনপ্ৰিয় আৰু সমাজকৰ্মী তেওঁ আৰু মায়াপ্ৰিয়া কলিতা তেওঁৰ আজি 16 মাৰ্চত যিহেতু ইন্দোৰ হস্পিটেলত এজনী ছোৱালীৰ ৰূপত বা নাৰীৰ ৰূপত জন্ম পালে আজি তেওঁৰ ঘৰলৈ যাই আছোঁ আৰু বহুতে বেছি জবৰদস্ত হ'বলৈ যাই আছে ভিডিঅ'টো সেইটো কাৰণে আপোনালোকক ইয়াতে ৰখি কিনে গোটেইখিনি কথা কৈ দিলোঁ নিশ্চয় আজি বহুত বেছি ভাল লাগিব তেওঁৰ ঘৰত যাম আৰু বহাগৰ বতৰ বিহুৰ বতৰ আৰু বহুতে ধুনীয়া ধুনীয়া কাপোৰ মানে কাপোৰ বুলি ক'লে ফুল হ'ব একচুৱেলি মায়াবাৰ কাৰণে কিবা অলপ মুনুৰ ফালৰ পৰা বা মোৰ ফালৰ পৰা কিবা গিফ্ট ল'লোঁ আৰু মায়াবাৰ ঘৰত যাই আছোঁ মায়াবা বহুত বেছি এক্সাইট হৈছে আৰু যিহেতু কেমেৰা লৈছোঁ মায়াবা বোলে ফটো উঠিব আৰু সঁচাকৈ গোটেইখিনি আজি দিনটো কেনেদৰে কটাব ওলাইছোঁ বা কি কৰিম জানিবৰ বাবে ভিডিঅ'টো নিশ্চয় চাব লাগিব আৰু চাই থাকিব যিহেতু দক্ষিণ কামৰূপৰ পলাশবাৰী গাঁও অঞ্চলত মায়াবাই বাসগৃহটো দেখুৱাবলৈ মায়াবাৰ বাসগৃহটো দেখুৱাবলৈ আপোনালোকক গৈ আছোঁ আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ ভিতৰতে সোমাই কিনে মই পলাশবাসীৰে গৈ আছোঁ আৰু বহুতে বেছি মইও হেপি আপোনালোকো হেপি দিয়ক কিয়নো প্ৰথমবাৰৰ বাবে মায়াপ্ৰিয়া কলিতাৰ ঘৰখন দেখা পাব আপোনালোকে তেওঁৰ সপোনৰ আৰু মৰমৰ ঘৰখন দেখিবলৈ ৰেডি হৈ থাকক ফাইনেলি আহি কিনে মায়াবাৰ ঘৰৰ কাষত আছোঁ এতিয়া একচুৱেলি ভালকৈ নাজানো ফোন কৰি আছোঁ ৰ'ব ফোন কৰি কিনে সুধি লওক মানে লোকেশ্যন চাইয়ে আহিছোঁ এই যে বুঢ়া গোসাঁই থানখন যি আছে তাৰ পৰাই অকণমান আগত যোনটো ৰাস্তা আছে সেইটো ৰাস্তাত সোমাই আহিছোঁ সেইটো নহয় জানো সেইটো মন্দিৰ আৰু অৱশেষত পলাশবাৰীৰ মায়াপ্ৰিয়া কলিতাৰ যিটো সপোনৰ ঘৰখনৰ সন্মুখত আহি পালোঁ আৰু গেটৰ সন্মুখতে তেওঁৰ নাম প্লেটখন ইমান ধুনীয়াকৈ লগাই ৰাখিছে মায়াপ্ৰিয়া কুটিৰ সভানেত্ৰী হয় যিহেতু সূৰ্যোদয় ফাউণ্ডেশ্যনৰ আৰু তেওঁ ভিতৰৰ পৰাই আমাক মাতি আছে আৰু বহুত বেছি লাজ কৰি আছে যিয়ে নহওক আহি কিনে বহুতে বেছি হেপ্পি আৰু ঘৰখনৰ ভিতৰত সোমাই যাওঁ মায়াপ্ৰিয়া কলিতাৰ ঘৰখনৰ সপোনৰ ঘৰখনৰ ফাইনেলি মই গেটৰ ভিতৰত সোমাই আহিলোঁ এয়া মায়াবাৰ যোনবিলাক স্মৃতি যিবোৰ টেলেণ্ট আৰু গড টেলেণ্ট বুলি ক'ব লাগিব আৰু ইমান ধুনীয়াকৈ ইয়াতে সজাই ৰাখিছে চাওকচোন আৰু এয়া চাওক আগৰ নামটো হৈছিল মৃণাল কলিতা যিহেতু আগৰ নামটো মৃণাল কলিতা আছে আৰু মৃণাল কলিতাৰ পৰাই আগৰ জীৱনৰ পৰাই এতিয়া এটা নতুন জীৱন লৈ কিনে জনম পালে আৰু ফাইনেলি সঁচাকৈ বহুত বেছি ময়ে হেপি হৈছোঁ মানে এটা মানে কি বুলি ক'ম আৰু চাই আছাক
এয়া মডেল পিক আছিল, মডেল পিক মানে কি কম আৰু। এটা চাওক, মায়াবাৰ ঘৰৰ সন্মুখত গেটত এনেদৰে মানে এটা ব্যতিক্ৰমী নাৰী বুলি যি আপোনালোকে শুনি আহিছে, ব্যতিক্ৰমী, এয়া ব্যতিক্ৰমী হয় ফাইনেলি। আৰু মায়াবাই বহুত বেছি লাজ কৰি আছে আৰু আমি গেটত থিয় হৈ আছোঁ, মায়াবাই ৰেডি হৈ আছে। মায়াবা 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 একদম তলৰ ওপৰলৈ ইমান ধুনীয়াকে সাজি কাচি আৰু সঁচাকে বহুত বেছি হেপি হৈ কিনে আহিছো। তাতে আপোনাৰ মুখখন দেখা পাই একদম বহুত বেছি ভাল লাগিছে আৰু। ধন্যবাদ। আৰু এইবিলাক কি হাতত? অকল মুখ দিয়া দিয়ে নহয়, মই বাকী আপোনাৰ এতিয়া কেনেকুৱা, সুস্থ হৈছে নে আপুনি? আপুনি যেতিয়াৰ পৰা অহাৰ পৰা এতিয়া দুসপ্তাহ হৈ গ'ল, লাহে লাহে ৰিকভাৰী হৈ আছে, লাহে লাহে ভাল হৈ আহি আছো। মানে আপোনাক যেতিয়া প্ৰথম অৱস্থাত লগ পাইছিলোঁ আৰু আজি ষোল্ল মাছৰ পিছৰ পৰাই এজনী সেই আগৰ জন্ম হয়, মায়াবাই নিজৰ ঘৰখন কেনেকুৱাকৈ সজাই ৰাখিছে আৰু প্ৰথম ঘৰত সোমাই কিনে মই আপোনাৰ ঘৰত দেখিছো লাইব্ৰেৰী এটা ইমান ধুনীয়াকে কিতাপেৰে এইখনেই ভঙা বজা, কোনোবা দয়ালু লোক এই বাটেৰে আহিলে দুখী কবিজনাক মাত দেখা। আৰু ক'ব গ'লে এইখন ফটোত আগৰ জোন আছিল, আগৰ জোন, আৰু এই দুখন মোৰ ছবি, মই আঁকিছো এই দুখন। কিয়নো ব্যতিক্ৰমী বুলি কৈছিল, হয়তো আপোনালোকে ভাবিছে ব্যতিক্ৰমী কিয়ৰ কাৰণে কৈছিল, ৰিয়েলি মানুহজনৰ এনেকুৱা ইমান ধুনীয়া এটা টেলেণ্ট। সেইটো মোৰ সূৰ্যোদয় ফাউণ্ডেশ্যন এন জি অ', এন জি অ'ৰে বেনাৰখন লগোৱা আছে। এনে সূৰ্যোদয়ৰ ফালৰ পৰা আমি এটা মানে অনুষ্ঠান মানে পাঁচজন এটা খুলিছো, মানে আৰু চিলাই ট্ৰেইনিং চেণ্টাৰ কুকুৰমাৰা। ট্ৰেইনিং চেণ্টাৰটো আপোনাৰ কেনেকুৱা চলি আছে বৰ্তমান অৱস্থাত? এতিয়া বেছি দিন হোৱা নাই খুলিবৰ কাৰণে, কিন্তু ষ্টুডেণ্ট হৈ আছে এজনী দুজনীকৈ, এনেকৈ ষ্টুডেণ্ট হৈ আছে, এতিয়ালৈ চলি আছে আজি দুই তিনিমাহমান। ৰুমটোত সোমায়ে বহুত বেছি ভাল লাগিলে, কিবা যেন মন্দিৰ বুলি যে কয় মোৰ ঘৰ বা লাইব্ৰেৰী টাইপ, মানে আগৰ আগৰ বস্তুবিলাক যে সজাই ৰাখিছে এনেকুৱা টাইপৰ বহুত বেছি ভাল লাগিছে। আগে সজাই ৰাখিছে আমি আহিম বুলি, আৰু বাৰ ঘৰৰ সন্মুখত একেবাৰে চোতালত, আমি চোতাল বিহু বুলি কওঁ যিহেতু বিহুৰ বতৰ, এবাৰ মন্দিৰটো দেখুৱাইছে আৰু ন। সেয়া চাওক, ঘৰৰ বাহিৰৰ পৰিৱেশটো ইমান ধুনীয়াকৈ সজাই ৰাখিছে, আৰু ইভাগে চাওক এলোভেৰাৰ গছ ইমান ধুনীয়াকৈ ৰাখিছে। তাতকৈ বেছি ভাল লাগিছে আনাৰসৰ ৰস, বা আনাৰস মানে ঘৰত মানে তাপত, আৰু ইয়াৰ সন্মুখৰ চোতালৰ যিটো মন্দিৰ, মায়াবাৰ ঘৰৰ মন্দিৰ ইমান ধুনীয়া, মানে টাইল চাইলছ লগাই মানে মনটোৱে ভাল লাগি যায়। যেতিয়া ৰজাং খুলিব মন্দিৰটো দেখিব বহুত বেছি ভাল লাগে, আৰু ভিতৰত সোমালোঁ এতিয়া বা চাহ পানী খাব দিলে বাপৰে ইমানবোৰ বস্তু কেনে খাম, পিঠাও বাপৰে বাপ, আৰু এতিয়া চাহ তাহ খাই বাক লৈ কিনে বাহিৰত যাওঁ। আৰু ফাইনেলি বা যেতিয়া অপাৰেশ্যন কৰি ঘৰত আহিছে তেতিয়া পৰাই বা ঘৰৰ পৰাই ওলাই আনিছিল, আজি ফাৰ্ষ্ট টাইম ঘৰৰ পৰাই বাহিৰত ওলাই আনিছোঁ। যোনখন সন্মুখত পথাৰ আছে বা হাতৰ কাষতে একদম পথাৰ এখন আছে, বহুত ধুনীয়া, আৰু পথাৰখনত লৈ যাম। বহুত
বহুতৰ পৰা ৰিকুৱেষ্ট পাই আছো মায়াবাৰ যিহেতু মানে ষোল্ল মাৰ্চত এই ইন্দোৰ হস্পিটেলত যিহেতু এজনী নাৰীৰ ৰূপত জন্ম ল'লে তাৰ বিষয়ে অলপ হ'লেও জানিব সকলোৱে ইচ্ছা কৰি আছে একচুৱেলি মায়াবা মই আপোনাক আমি যিহেতু আজি ব্লগটো ইমান ধুনীয়াকৈ লৈ আহিছোঁ আপোনাৰ ঘৰখন দেখুৱালোঁ 5 মিনিট মোক টাইম দিবনে ইয়াৰ মাজতে ঠিক আছে নিশ্চয় আমাৰ আজিৰ এই ব্লগটো মায়াবাৰ ঘৰখন চাই কিনে কেনেকুৱা বাৰে নিশ্চয় কমেণ্ট কৰি জনাব ইয়াৰ পিছতে আমি অলপমান সৰুকৈ চমুকৈ মায়াবাৰ জীৱনত মানে কি হ'ব মন আছিল আৰু সেইখিনি হৈ দেখুৱালে আৰু সেইখিনি কাৰ লগত মানে সক্ষম হ'ল হ'বলৈ নিশ্চয় গোটেইখিনি গম পাবৰ কাৰণে নেক্সট যোনটো মোৰ আহিবলগীয়া ভিডিঅ' আছে মানে সেইটো ইণ্টাৰভিউ টাইপ হ'ব আমাৰ অকণমান ইয়াৰ এই ধুনীয়া মুকলি পথাৰৰ মাজতে হ'ব নিশ্চয় এইটো ভিডিঅ' চোৱাৰ কাৰণে উৎসাহিত হৈ থাকিব মানে উৎসাহিত হ'ব পাৰে আৰু চালে অকণমান আমাৰ সমাজত কেনেকুৱা ধৰণৰ মানুহবিলাক আছে বা তেওঁলোকৰ লাইফবিলাক কেনেকুৱা বা কেনেকৈ ষ্ট্ৰাগল কৰে সংগ্ৰাম কৰে অলপ হ'লেও জানিব পাৰিব আৰু কাৰণ আমি জনাটো কোনো মানে একো লছ নাই ন সমাজৰ কাৰণে বা ইমানখিনি ধুনীয়া কবিতা বা ইমানখন কিতাপ লিখিছে আৰু তেখেতৰ পৰাই যিখিনি কথা আপোনালোকে শুনিব পাব এই নেক্সট আহিবলগা ভিডিঅ'টোত নিশ্চয় মই ভাবোঁ বহুতখিনি আপোনালোকৰ মানে দৰকাৰী কথা শিকিব পাব বা নতুন এটা শিকিব পাব আৰু মোৰ ব্লগটো ইমানতে সমাপ্ত কৰিলোঁ ইয়াতকৈ দীঘলীয়া নকৰোঁ নেক্সট আহিবলগা ইণ্টাৰভিউটো মায়াবাৰ বিষয়ে যি ইন্দোৰ হস্পিটেলত কেনেকৈ গ'ল কাৰ সঁহাৰি পালে কোনে কোনে মায়াবাক কি জনা সহায় কেনেকৈ জনালে আৰু মায়াবাক কোনে কোনে শুভেচ্ছা জ্ঞাপন কৰিলে গোটেইখিনি কথা জানিবলৈ বা মায়াবাৰ অপাৰেশ্যনটো হোৱাৰ টাইমত কি কি কৰিব লগা হ'ল অপাৰেশ্যনত কিমানখিনি কি হ'ল গোটেইখিনি জনাৰ বাবে আপোনালোকে ৱেইট কৰক দুদিন পিছতে আহি আছে আমাৰ ইণ্টাৰভিউটো বাই।